দুলহন পার্লারত আহিছো কান পুতাব মই এইটো সাইডে এটা সাইডতে দুটা পুতাম দাগ দি দিছে এফালে মা ভয়ত একদম মনে মনে বহি আছে আর এই বারবি টেনশন তাইর গমে না পাইছো বাইদেউ বেজি মারিলে কিবা যে লগাই যে বেজি মারার আগতে মাংস খাব নোৱাৰে কিন্তু মাংস টেঙা বুট মাংস টেঙা এসপ্তাহ নকৰিবা দেই অৱস্থা কাঢ়ি লব মাক দেখিছেনে কিমান ভয় কৰি আছে ভয় লাগি আছে নকৰিবা তুমি আগতেতো আমাৰ বৰমাহঁতে হেৰি দিয়ে দিছিল বেজিৰে সেনেকে দেখোন মাৰি দিছিল নেক্সট বাৰবি গমে নাপায় গম পাইছা একো গম পোৱা নাই তই সুধো মিঠা তেল মিঠা তেল বাৰবি চেচ মাংস খাব নোৱাৰি আৰু কাণ চান ফুটাই একদম ষ্টাইল কৰি এতিয়া আহি গলো গুৱাহাটী ইউনিভাৰ্চিটি হেই গাইজ ৱেলকাম বেক টু মাই চেনেল আজি আমি আহিছো ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটিত আহিছো বহুত মানে বহুত বছৰ অহাই নাছিল পুৰা একদম ফিলিংছ থাজা থাজা হৈ গৈছে এইটো ৰাস্তাত কিমান খোজকাঢ়িছোঁ আগত হলি খেলিছোঁ গাড়ী ৰখাই ৰখাই কালাৰ লগাইছোঁ ৰং লগাইছোঁ আৰু বহুত ভাল বেয়া মেমৰি জড়িত হৈ আছে এইটো ইউনিভাৰ্চিটিত আমাৰ এইফালে ইউনিভাৰ্চিটি হস্পিটেল আমি ফ্ৰীতে বেজি চেলাইন লৈছিলোঁ ইয়াত বেমাৰ হওঁতে আমাৰ কেম্পাছটো এইফালে দি গৈছিলে এইফালে দি মাৰ্কেট মাৰ্কেট থাকি গ'ল এইটো মাৰ্কেট আমি থাকোঁতে বাহিৰতে আছিলে বহুত ধুনীয়া আছিল খোলা খোলা আড্ডা চাড্ডা মাৰিবৰ কাৰণে এইটো আমাৰ ফিল্ড য'ত আমি ক্ৰিকেট খেলিছিলোঁ এইটো বেংক পইচা ওলাব আহিছিলোঁ ইয়াত এইটো আইডল আইডল মানুহ আমাৰ নাছিলে এইটো আমাৰ অডিটৰিয়াম আমি ইয়াত নাচিছিলোঁ গান গাইছিলোঁ ইয়াত বাছ ৰখিছিলোঁ ক'ৰবাত যাবলগা হ'লে আমি এইটো কৈ মেইন গেট জিও মেইন গেট আৰু এইটো মোৰ ডিপাৰ্টমেণ্ট আছিলে এইটো বিল্ডিং আৰ্টছ বিল্ডিং
এইটো বিল্ডিং দেখিছেনে একদম উপরটো তাতে আমি ক্লাস কৰিছো উপরত নহয় সেকেন্ড ফ্লোর ফার্স্ট ফ্লোরৰটো তাতে আমি ক্লাস কৰিছিলু ইয়াত পয়সা উলাইছিলু এটিমত আৰু ইয়াত হৰু হৰু দোকান আছিল আমি ব্রেক টাইমত খাইছিলু বা দেতিয়া নাই আৰু এইবাৰে লাইব্ৰেৰী আছে লাইব্ৰেৰীত মই ফার্স্ট আৰু সেকেন্ড সেমত আহাই নাছিলু থার্ড আৰু ফোর্থ সেমতহে সোমাইছিলু আৰু আছে আৰু এই ব্লেক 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 ডিপাৰ্টমেন্ট আছে বহুত দীঘল মানে খোজকাঢ়ি আহিলে ভাগৰে লাগি যায় এইফালে আছে বয়েজ হোষ্টেল আৰু নাই এইটো লাষ্টত বড় ডিপাৰ্টমেন্ট আছে নতুন গে বনাইছে আমি থাকোতে নাছিলে এইটো বা বেলেগ বনাইছে এইটো পালু আমি 6 মাইল 7 মাইল আজি বহুত দিনৰ পিছত ইউনিভাৰ্চিটিত আহি বহুত ভাল লাগিল যোনে যোনে পঢ়ি আছে ভালকে পঢ়ক এনজয় কৰক পিজি লাইফ এনজয় কৰক আৰু কেতিয়াবা যেতিয়া সুবিধা হয় আমি য'ত আছিলো কোনটো হোষ্টেলত আছিলো এইটো ভালকে দেখাম যদি সুবিধা হয় তেতিয়া এইটো হল আমাৰ গুৱাহাটীৰ ধুনীয়া জালুকবাৰী আজি ঠাণ্ডা ঠাণ্ডা বতৰ আৰু ইমান ধুনীয়া ভিউ চাই মনটো আৰু বেছি ভাল লাগিছে মানুহ চানু কম বেছি নাই একদম শান্তি বাহিৰত ঠাণ্ডা এতিয়া জালুকবাৰী ফ্লাইঅভাৰ ওপৰত আছোঁ মোৰ বেষ্ট ফ্ৰেণ্ড আহি আছে তাইক ৰখি আছোঁ তাই একদম বঙাইগাঁৱৰ পৰা আহিছে তাই আহি পালেহি কিন্তু জালুকবাৰীত ইমান ধুনীয়া ভিউ দেখাবাই তাই ৰ'ব নোৱাৰিলে তাই পুৰা ভিডিঅ' কৰি আছে টিভি লগাই দিছে